মনোজ মুংখীচালৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই থাকি যোৱা ৰুটিৰে এটা খুব ধুনীয়া ৰেচিপি বনাম যিটো ল'ৰা ছোৱালীয়ে খুব ভাল পায় কেতিয়াবা আমাৰ বহুত ৰুটি থাকি যায়গৈ শুকান ৰুটি থাকি যায় বা তেল ৰুটি থাকি গ'লেও এই ৰেচিপিটো আপোনালোকে বনাব পাৰে তাৰ কাৰণে মই ৰুটিখিনি মই এইধৰণে ৰাউণ্ড কৰি লৈছোঁ আৰু কৰি একেবাৰে পাতল পাতলকৈ কাটি ল'ব এইধৰণে মই কাটিছোঁ এইধৰণে একেবাৰে পাতল পাতলকৈ কাটি ল'ব আৰু ল'ৰা ছোৱালীয়ে কিন্তু এই ৰেচিপিটো খুব ভাল পায় আৰু বহুত হেল্ডিও হয় এতিয়া তাৰ বাবে মই এখন কেৰাহী পাতিছোঁ পাতি পেলাই তাত মই মিঠাতেল দিছোঁ দি অলপ কেটামান দি দিছো জিরাকেটাম দিছি পেঁয়াজ দি পেলাই ভালকে এইখানে অলপ ফ্রাই কৰি লম আর পেঁয়াজতে অলপ নিমখ দি তেতিয়া পেঁয়াজখানি উনকালে কুক হৈ যাব আর ইয়াত মেবারে অল্প দীঘল থোৱা গাজৰ দি গাজর দিছি গাজৰটো আমাৰ আমার লালীর কারণে খুবই ভাল আৰু ইয়াত মই জিরা ধনিয়া পাউডার তারপর জলকিয়ার পাউডার হালধি পাউডার জলকিয়ার পেস্ট দিছো কিন্তু আর পেসিনি মানে খুব ভাল হয় তেতিয়া টেস্টটো খুব ভাল লাগে খাবলে আৰু ইয়াত এইখিনি মই ভালকৈ লৰাই ল'ম আৰু এতিয়া মই লাষ্টত বিলাহী একেবাৰে সৰু সৰুকৈ কাটি থোৱা বিলাহীখিনিও ইয়াত দি দিছোঁ দি পেলাই এতিয়া মই অলপ দেৰি ঢাকি থৈ দিম যাতে মানে চব্জিখিনি অলপ মানে সিজি যায় মই পূৰা নিসিজাওঁ অলপ সিজাম আৰু এতিয়া এইখিনি মানে হেৰি সিজাও নাই অলপ টানেই হৈ আছে আৰু গাজৰখিনি কেলে যেন অলপ সিজা নাই বেছি টান হৈ আছিল সেইকাৰণে মই এতিয়া অলপ পানী দি দিছোঁ দি পেলাই অলপ এটা উতলাই ল'ম আৰু তাৰপিছত মই এইখিনি হেৰি কৰিম উতলাই পেলাই তাৰপিছত এতিয়া অলপ এয়া চক এইখিনি অলপ অলপ সিজি গৈছে বেছি সিজিলেও আকৌ ভাল নালাগিব এতিয়া কাটি থোৱা ৰুটিখিনি মই ইয়াত দি দিছোঁ আৰু এইধৰণে তেল দুটি থাকিলেও দিব পাৰে আৰু শুকান দুটিও দিব পাৰে আৰু ইয়াত মই অলপ টাইমতো কেজা দি দিছোঁ দি পেলাই এইখিনি লৰাই লৈছোঁ আৰু যদি আপোনালোকে কিবা চাটনি তাটনি কিবা ব্যৱহাৰ কৰিব পাৰে ইয়াত ব্যৱহাৰ কৰিব পাৰে যিকোনো চচ ব্যৱহাৰ কৰিব পাৰে চয়া চচো ব্যৱহাৰ কৰিব পাৰে ইয়াত এইদৰে বনাব পাৰে আৰু চাওকচোন আমাৰ ৰেচিপিটো এতিয়া খুব তৎক্ষণাতে হৈ গ'লগৈ আৰু ইমান ভাল লাগে গৰমে গৰমে পৰিৱেশন কৰিব গৰমে গৰমে খাব তেতিয়াহে বেছি ভাল লাগে আৰু এতিয়া মই এখন প্লেটত ছাৰ্ভ কৰিছোঁ আৰু গধূলি কেতিয়াবা ভোক লাগিলে এইধৰণে বনাই পেলাই খাব পাৰে ল'ৰা ছোৱালীক দিব পাৰে আৰু খুব হেল্ডিও হয় আৰু খাবলৈও খুব কিন্তু সোৱাদ হয় এইধৰণে এবাৰ বনাই চাবচোন আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব